আর আয়নাকে নহব বুইছা চা কি কইলা কি কইলা সাও এটু ঠিক আছে দেই এনেকে থাকিব কৰিলাহে ফৰফৰাই গৈছে চিন্তা নকৰিবা মহামানৱ মহাত্মা গান্ধীয়ে কৈছিল তোমাক যদি কোনোবাই এখন গালত চৰ মাৰে তুমি আনখন গাল পাতি দিবা মই ৰেডি মাৰিব পৰা খাৰাপ নাই পাবি হ মানুহটা হামাকে বি গালি পাৰে মানে কাকা ৰাখিকে বৰ মৰম কৰোঁ চকী লোকক আমিও মৰম কৰিব জানো ঠিক আছে বল এতিয়া মই তহঁতক তাইৰ ফটো দেখুৱাম হ্যাঁ